গাই চাহ কাপ বনাই ললোঁ আৰু ইফালে মৰমকো জগাই দিলোঁ শোৱাৰ পৰা। আৰু আমি সকলোৱে চাহ খালোঁ। দেউতাক আৰু মৰম গৈছে বজাৰলৈ, কেইটামান বস্তু আনিবলগীয়া আছে। আৰু এইখিনি সময়তে মই পাকাখনো মচি লৈছোঁ বেগে বেগে। আৰু ভাতো বনাবলৈ আছিলে, এয়া ভাত বনাই মোৰ হৈ গ'ল। হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আমাৰ অন্য এটি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এতিয়া সময় 9:30 বাজিছে ৰাতিপুৱা, আৰু ওলাই আছোঁ এয়া ঘৰলৈ যাওঁ, মাহঁতৰ ঘৰলৈ। তাৰ নামঘৰতে ভাদ মাহ উপলক্ষে শৰাই ভাগি আগবঢ়াইছোঁ, আৰু প্ৰত্যেক বছৰে শৰাই দিওঁ, আৰু এইবাৰ তাকে শৰাই ভাগি আগবঢ়াইছোঁ। আৰু মানে দিম দিমকে বাৰটো নিমিলে, মৰমৰ যিহেতু স্কুল থাকে, স্কুলখন ক্ষতি কৰিবলৈ মানে মনটো খুব বেয়া লাগে। আজি দেওবাৰ, আৰ্ট ক্লাছ আছিলে, তথাপিতো আৰ্টৰ ক্লাছটো ক্ষতিয়ে হ'ব, আৰু উপায় নাই। এতিয়া তালৈকে ওলাইছোঁ, আৰু সোনকালে গৈ পাবগৈ লাগিব, যিহেতু ফল ফলহাৰ লৈ যাব লাগিব। তাত গৈ আকৌ সেইখিনি কাটি কুটি আগবঢ়াব লাগিব শৰাই ভাগ, আৰু অকণমান দেৰিয়ে হৈছে, তাকে ওলাই লওঁ। আকৌ আপোনালোকক লগ পাই থাকিম, এইদৰে চাই থাকিব আজি এই ব্লগটো। আৰু যোৱাকালি ৰাতি কি কৰিছিলোঁ তাৰে অকণমান ভিডিঅ' ক্লিপ মই ৰাখি থৈছিলোঁ আপোনালোকে চাওকচোন। পিঠা বনাইছিলোঁ, কিনো পিঠা বনালোঁ। আচলতে নামঘৰত মানে নিজৰ হাতেৰে কিবা এবিধ পিঠা খোৱাবলৈ খুব মন যায়, সেইকাৰণে পিঠা বনালোঁ। আৰু আপোনালোকে চাওকচোন কিনো পিঠা বনালোঁ যোৱাকালি ৰাতি। তাল পিঠা বনাই আছোঁ, ফুলি ফুলি হৈছে তাল পিঠাকেইটা, বহুত ধুনীয়া হৈছে। আচলতে ভাত খাই কৰি আজৰি হৈ মই তাল পিঠা বনোৱাত লাগিছোঁ। এইখিনি আছেগৈ বেছিখিনি বনাই হ'লে, আৰু ফাইনেলি এইখিনি বনাই হৈ গ'ল তাল পিঠা। আচলতে নামঘৰৰ কাৰণে বনাইছোঁ, নামঘৰত পাল দিছোঁ যে তাত খোৱাবৰ কাৰণে। আৰু এয়া ওলাই কৰি আমাৰ ৰেডি হৈছে, এইখিনি বস্তু গাড়ীত উঠাইছোঁগৈ, আৰু অলপ আছে আৰু বাকী উঠাবৰ কাৰণে। আজি বতৰটো খুব ভাল, সেইকাৰণে মনটো খুব ভাল লাগিছে। এইকেইদিন একেবাৰে ইমান ৰ'দ, কিন্তু আজি বতৰটো ৰ'দটো বৰ বিশেষ নাইকিয়া, আৰু যোৱাকালি বৰষুণ দিলে, সেইকাৰণে আজি বতৰটো ঠাণ্ডা। আৰু বস্তু আছে ওপৰৰপৰা লৈ আহা। এতিয়া সময় 10:00 বাজিছে, আৰু ঘৰৰ পৰা ওলাই আহিছোঁ 10:00 বজাত। চিন্তাও লাগি আছে যিহেতু নামঘৰত দেৰি হৈ যাব নেকি, ফলখিনি লৈহে আহিছোঁ এতিয়া, দেৰি হ'লে মনটো বেয়া লাগে নহয়, নামঘৰলৈ বুলি আগ কৰিবলৈ আনিছোঁ যে। আৰু আহি পেলাই এয়া চাওকচোন, ঘৰ পাই গ'লোহি, মই প্ৰথমে ফলখিনিয়ে নমাই লৈছোঁ, ভাবিছোঁ নামঘৰত গৈ একেবাৰে ফলখিনি দি থৈ আহোঁগৈ। জোনা বাবা, খেলি আছা ন তুমি? মাম খালা নে? মাম মাম খালা? ঘৰ পাই কাপোৰযোৰ চেঞ্জ কৰি লৈছোঁ, চাদৰ মেখেলাযোৰ পিন্ধি ল'লোঁ, আৰু নামঘৰত গৈ পেলাই ফলহাৰখিনি দি কৰি থৈ আহিছোঁ। আমাৰ এইটো জোনাক খেলি আছে, এইটো জোনাক, ও জোনাক, এইটো জোনাক চাম, জোনাকক চাম এবাৰ, এইটো মাইনীও ওলাই আছে, জুবলি আকৌ নোৱাৰা হ'ল, আৰু অলপ পাছতে নামঘৰলৈ যাম। আহা আহা জোনা, আহা, এইটো মেকুৰী মাইনা, মেকুৰী, আৰু আৰু এটা, অ দুটা, হৈ এজনী মাক, নচুবা নচুবা, কামুৰি দিব কামুৰি দিব। নামঘৰলৈ যাওঁ, সেৱা জনাওঁগে, আৰু মায়েও আহিছে মোৰ লগত, সেয়া মায়েকে উৎপাতকে গৈছে। ভাদমহীয়া নামঘৰৰ পৰিৱেশ ইমান ভাল লাগে নহয়, এয়া পুথি পঢ়ি আছে, প্ৰথমে নামঘৰৰ আগত মানে পুথি অকণমান পঢ়ি লয়, এইফালে মাইনুৱে গৰমত বিচি আছে, আৰু চাহৰ প্ৰিপেৰেশ্যন আৰম্ভ কৰিয়ে দিছোঁ, এইখিনি ৰেডি কৰি দিছোঁ, ইফালে মানুহো আহি আছে নহয়। নাম অলপ আগত শেষ হৈছে, এতিয়া সকলোৱে প্ৰসাদ খাই আছে, প্ৰসাদ দি পেলাই এয়া হৈছে, আৰু বহুত ভাল লাগিলে জানেনে, ইমান দিনৰ মূৰত যে নাম গাইছোঁ, খুব ভাল লাগিলে আজি নাম গাই। আৰু এয়া সকলোৱে তামোল খাইছে প্ৰসাদ খাই হোৱাৰ পাছত,
আৰু এতিয়া গোপিনীসকলে যাবৰ কাৰণে ওলাইছে। মোৰ যে খুবেই বেয়া লাগিছে, এতিয়া নামঘৰ এৰি যাবগৈ লাগিব, আকৌ কেতিয়ানো পাওঁ, হাঁহিছোঁ আজি খুব। এয়া আহিছোঁ নামঘৰৰ পৰা এতিয়া। মুনু ভণ্টিও আহিলে যে, বৰ ভাল লাগিলে, বহুত দিনৰ মই লগ পাইছোঁ। আৰু নামঘৰলৈ আহিলেতো বহুত ভাল লাগে, ভাদমহীয়া নহয়নে? আৰু ছোৱালীজনী নাহিলে যে বেয়া লাগিছে, তাই টোপনি গ'ল, কৃষ্ণ কৃষ্ণ টোপনি। এতিয়া যাওঁ ঘৰলৈ, যাওঁ, বেয়াও লাগিছে নামঘৰটো উঠি যাবলৈ, মনো যোৱা নাইকিয়া। মই বেহুৱা খাই ভাল পাওঁ, মায়ে বেহুৱা বনোৱাত লাগিছে, চাওঁতে চাওঁতে গধূলিয়ে হ'লহি। আৰু ভাত খাই যাবই লাগিব, মায়ে নামানে। মাছ আনি থৈছে, কি মাছ আছিলে, চিতল মাছ ন মায়ে, চিতল মাছ আনি থৈছে। এতিয়া মায়ে মানে কৈছে নাই, সোনকালে মই এতিয়াই ভাতটো বনাম, ভাত খাই যাবি তুহুঁতে, কি দি জানো মায়ে বনায়, তাকে মায়ে কৈ আছোঁ বোলো দিয়ক কি দি বনায়, মই কাটি কৰি দিওঁ চব্জি। মই মানায়ে কৈছিলোঁ ভাত নাখাওঁ বুলিয়ে কৈছিলোঁ, কিন্তু সেয়া নামানে, বোলো ভাতকেইটা খায়ে যাওঁ, লাগি ভাগি বনাওঁ বেগে বেগে। আমি এয়া মেলত বহিছোঁ সকলো, এইফালে ইহঁত দুটা এয়া দেখিছে নাই, এইফালে সেয়া আমাৰ মাইনে জানো কি খুচুক খুচুককে বিচাৰি আছে, এইফালে এইটো এয়া জোনাক খেলি আছে, আৰু এইফালে এয়া এয়া মুনু আহিছে লগতে, মুনু ছোৱালী, তাই আজি সেয়া নামঘৰলৈ নাহিলে, শুই আছিলে ন, হা শুই আছিলা তুমি বুলি কোৱা, এতিয়া তাই আহিছে, জোনা আহি দেখিছেনে নাই, তালৈ গোটেই হাঁহি হাঁহি মোবাইলত একে মুখখন দেখি একেবাৰে ন, অকণমান সময়হে আৰু কথা পাতি লওঁ। মাৰ মাছৰ তৰকাৰী হৈ গ'ল, চিতল মাছ দালি দি বনালে ঔটেঙাৰ সৈতে, আৰু কাচকলো ফ্ৰাই কৰিব লৈছে, এইফালে ভাজিও বনাইছে। জোনাকে কি চাইছা, গান চাইছা, কাৰ্টুন, বাবা কাৰ্টুন চাইছে ল'ৰাটোৱে ন, কাৰ্টুন। দেৰিও হৈছে যে, বেগে বেগে ভাত বাঢ়িছোঁ, আৰু আমিয়ে খাই দিওঁ, মাহঁতে পিছত খাব। কি খাবা, এইয়া আইতাক কোৱা, কি খাবা তুমি আজি? সঁচাই খুব ভাল লাগিলে ভাত সাজ খাই পেলাই মায়ে হাতৰ। লাইট আহি গ'ল, অ বঞ্চি আ দেহা, বলা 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 বলা। দুপৰীয়া এতিয়া বনাইছোঁ চিকেন বিৰিয়ানি। চিকেন বিৰিয়ানি আমাৰ সকলোৱে প্ৰিয় হয়, চিকেন আছিলে কাৰণে বিৰিয়ানিকে বনাওঁ বুলি ভাবিলোঁ। আৰু বিৰিয়ানি খাইতো ভালেই লাগে, আমিতো খুব ভাল পাওঁ বিৰিয়ানি খাই, আৰু এইফালে বিৰিয়ানি বনালে লগত চালাড এখনো থাকেই, এনেও আমি চালাডটো খাওঁৱে বাৰু। আৰু এইফালে গুড নিউজ এটা আছে নহয়, আমাৰ জেঠাই ল'ৰা ছোৱালী এজনী হ'ল জিকুৰ, এখেতে এয়া কাপোৰ লৈ আহিলে, খবৰ ল'বলৈ মানে যাব লাগিব অলপ পাছতে, সেইকাৰণে বেগে বেগে ওলাওঁগৈ। আৰু আমি আহি পেলাই এয়া নাৰ্ছিং হোম পায়ে গ'লোহি, মই যে কিমান এক্সাইটেড হৈ আছোঁ নহয় ছোৱালীজনী চাবৰ কাৰণে। আৰু ইপিনে চাওকচোন, তাই শুই গ'ল নহয় ল'ম বুলি ভাবিলোঁ, চাহকণ খাই পেলাই এই আজৰি হৈছোঁ। আজি জেঠাই ল'ৰা জিকু ছোৱালী এজনী হ'ল নহয়, ৰাতিপুৱা 9:30 বজাতে হ'ল, ইমান মনটো ধৰফৰাই আছে নহয় চাবলৈ, দিনতে মানে এনেকুৱা লাগিছে এপাক গৈ আহোঁ, কিন্তু মৰম স্কুলত আছিলে, তাইৰ স্কুল আছে, এখেতৰো কাম আছিলে, সেইটো কাৰণে দিনত যাব নোৱাৰিলোঁ, অলপ আগতহে গৈ চাই আহিছোঁ, গাবলি সময়তো যাম বুলি অত ভাবিলোঁ, নাই নোৱাৰিলোঁ, সি শুই গ'ল সেইকাৰণে যাব নোৱাৰিলোঁ। আৰু খুব মৰম লাগিছে জানেনে, ছোৱালীজনী সৰু কেঁচুৱা, এনেও ইমান মৰম লাগে নহয়নে বাৰু। তাই শুই গ'ল নহয়, অকণমান ল'ব বিচাৰিছিলোঁ, ল'বও নোৱাৰিলোঁ। জেঠাই মানে কৈছে তাই অলপ আগলৈকে সাৰ পাই আছিলে, কান্দি আছিলে, তাৰপাছত টোপনি গৈছেহে কোনো মতে, সেইকাৰণে মোৰ জগাবলৈও বেয়া লাগিলে, পিছত গৈ পেলাই ল'ম আৰু, সৰু কেঁচুৱা মানে লৈ ইমান ভাল লাগে নহয়, খুব ভাল লাগে, মৰম লাগে সৰু কেঁচুৱা। তাকে এই আহি পেলাই মানে চাহকণ বনাই পেলাই খাই পেলাই আজৰি হৈছোঁ, আকৌ এখেতো ওলাই গ'ল, কাম আছিলে, মৰমৰ আকৌ কাইলৈ বোলে টেষ্ট আছে EVS ইংলিছৰ, তাক পঢ়িবলৈ দিছোঁ, যাওঁ অকণমান তাৰ ওচৰলৈকে, আকৌ ইফালে ৰাতি কি বনাওঁ সেইখিনি আছে। আৰু আজি অকণ অকণকৈহে আপোনালোকক মানে দেখুৱাই আছোঁ, আৰু বৰ বিশেষ তেনেকৈ ৰাতিপুৱাৰ পৰা দেখুৱাব পৰা নাই, ভিডিঅ' তেনেকৈ কৰিবই পৰা নাইকিয়া। আৰু এতিয়া ভাবিছোঁ ব্লগটো ইমানতে সামৰি দিওঁ, আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে, যদি চাই ভাল পালে তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আমাৰ চেনেলটো। পুনৰ লগ পাওঁ আপোনালোকক আন এটি ভিডিঅ'ৰ সৈতে, আপোনালোকে আপোনালোকৰ মৰমবোৰ দিব। আজিলৈ আহিছোঁ, বাই বাই।